Hello everyone. Aji aku ahikulu eta notun video loi. Ar apoloke e tu dekha pai ase, chart dekha pai ase je hetu kor amar room hoy. Ar room opora ulai kene ami iat pasisan rokhi asu. Basakane rokhi asu. Aji japo ulaisu shopping koribole. Aji jam belesari. Belesari D-mart shopping mall ase. Tar pora okman shopping korim. Blog apnalokor logot thakok. Aji video tu arambho korisu. Hoy friend, ami rokhi asu etu bus stop. Ar bus ahibo. Finally amar bus ahikol. এইটো বাসত উঠি কিনে এতিয়া আমি বেলেচারি যাম হয় ফ্রেন্ডস আমি ফাইনালি বেলেচারি আহি পালো এইটো কৰ হয় বেলেচারি আৰু ইয়াৰ পৰা আমি যে শপিং মল যাম ইয়াৰ পৰা অকমান খোজকাঢ়ি যাব লাগিব এইটো সব ইফালে খোজকাঢ়ি যাব লাগিব আৰু আমি লাহে লাহে এতিয়া খোজকাঢ়ি গৈ আছো হয় আমি খোজকাঢ়ি আহি পাই গলো এটো কৰ হল D-mart শপিং মল এটো সব D-mart শপিং মল আৰু এটো কল কাখেদি ৰাস্তা অকমান কুসকাই যাব লাগে আমি লাহালে কুসকাৰি গৈ আছো মেইন গেট লৈ হয় ফ্ৰেন্ডছ আৰু এটা কথা আমাৰ অসমত জেনকুৱা বিশাল মেগামাৰ আছে তাৰ পৰা গ্ৰোসৰি আইটেম ললে এটা ফ্ৰী পাই কিন্তু ইয়াত কিন্তু মই এটা লৈ বিশাল মেগামাৰ বিচাৰি পোৱা নাই কিন্তু আপুনি ডিমাৰৰ পৰা যদি শপিং কৰে অকণমান মানে ডিস্কাউণ্ট পোৱা যায় এইখিনি সুবিধা আৰু উপায়তো নাই গ্ৰোসৰি আইটেম ল'ব লাগিব নহয় জানো কিন্তু আপোনাৰ দোকানৰ পৰা লোৱাতকৈ আপুনি ডিমাৰৰ পৰা ল'ব কিন্তু অকণমান সুবিধা পাব তাৰমানে অকণমান ডিস্কাউণ্ট পাব আৰু চেন্নাই এনেই বস্তু বহুত দাম হয় আৰু আমি মেইন গেট পাই গ'লোঁ এতিয়া ভিতৰফালে এণ্ট্ৰি কৰিম আৰু ভিতৰফালে দৃশ্য চাওক ইমান ধুনীয়া দৃশ্য আৰু এইটো বেলেচাৰি বহুত ডাঙৰ শ্বপিং মল হয় আৰু আমি পাই গ'লোঁ D-mart শ্বপিং মল আমি ইয়াৰ পৰা শ্বপিং কৰিম গ্ৰচাৰী আইটেমবোৰ ইয়াৰ পৰা পাই ডেইলি চেভিং নাও অনলাইন D-mart শ্বপিং মল এইটো এণ্ট্ৰি কৰাৰ গেট হয় আৰু চাওক কাঞ্চলকীয়া ফালে আপোনাৰ আটা হওক ময়দা হওক বেচন হওক মানে ইয়াত আপুনি সব বস্তুকে পায় তো বাহিৰতকৈ আপুনি 10-20% আপুনি ডিস্কাউণ্ট পাব সেইটো কাৰণে বহুত ভাল আৰু আমাৰ অসমৰ যিখিনি মানুহ আছে আপোনালোকে D-mart-ৰ পৰা শ্বপিং কৰিব আপোনালোকে বহুত ছেফ পাব আৰু ইয়াত আপোনাৰ A-to-Z বস্তু পায় সব ধৰণৰ বস্তু আছে আৰু গ্ৰচাৰী যিকোনো আইটেম আপুনি ইয়াতে পাই যাব চেনি হওক আটাই হওক ময়দা হওক সব বস্তুকে আপুনি পাই যাব আৰু চাউল যিখিনি মানে আমাৰ যিখিনি বস্তু মানে দৰকাৰ যিখিনি বস্তু লাগে সব বস্তুকে আপুনি ইয়াতে পাই যাব ঘি লাগে কি লাগে সব বস্তুকে আপুনি ইয়াত পাই যাব সেইটো কাৰণে ভাল সুবিধা আৰু MFP পৰা বহুত ডিস্কাউণ্ট পাব আৰু দোকানত আপোনাৰ দোকানৰ পৰা ল'লে আপোনাৰ MFP যোনটো লিখা আছে সেইটোত ল'ব কিন্তু ইয়াত MFP পৰা 20% ডিস্কাউণ্ট দিয়া আছে এইটো কাৰণে বহুত ভাল সুবিধা আৰু আজি ভিডিঅ'টো আপোনালোকে স্কিপ নকৰিব একদম শেষলৈ চাই থাকিব আৰু যদি ভাল লাগে মোক অকণমান কমেণ্ট কৰি জনাই দিব তো আমাৰ শ্বপিং ষ্টাৰ্ট কৰোঁ এতিয়া আপোনালোকে চাই থাকক
seems to follow like a shadow, dark and cold to the touch. Hi friends, D-mart apunar sob dhoroner bostu paoa jay, apunar chocolate hok, biscuit hok, matlab eta ghor jikini bostu lage kodekhini bostu apuni D-mart pora apni lo paibo, apunar kahi bati, biscuit hok, masala hok, bhujia hok, jikono item mane eta ghor jikini bostu lage kodekhini apuni D-mart pora apuni shopping koribo paribo. Friends, আমি অবয়কত উমত আহি পালো আর আজিৰ যিখিনি আমাৰ বজাৰ লাগতিয়াল বজাৰ আছিল বজাৰখিনি কৰি লৈ আহিলো আর আজি বহুত বজাৰ কৰিলো প্ৰায় এক মাহৰ বজাৰ কৰি ললো আর আজি ভিডিওটো মই এতে হেক কৰিম আর আপোনালোকে মোক অকমান সাপোর্ট কৰিব লাইক কমেন্ট অলপ শেয়ার কৰি দিব So friends, আকো লগ হম বুলি আশা কৰো নতুন ভিডিঅট আকো লগ পাম সো আপোনালোকে ভালে থাকক ওকে থাকক তাৰে কামনা কৰিছো আজি কাৰণে বাই বাই থ্যাংকস ফৰ ওয়াচিং